নমস্কাৰ বন্ধুসকল মই পদ্মই আপোনালোকক মোৰ অন্য এটি ভিডিঅলৈ স্বাগতম জনাইছোঁ আপোনালোকে কেতিয়াবা কলৰ গুটিৰ পৰা কলগছ হোৱা দেখিছে যদি নাই দেখা আজি মই এটা আপোনালোকলৈ ধুনীয়া ভিডিঅ' লৈ আহিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব দৰাচলতে কলৰ গুৰিৰ পৰাহে কল পুলি ওলায় এইজোপা এবিধ বেলেগ ধৰণৰ কল তাকে আপোনালোকক কলৰ গুটিৰ পৰা কল পুলি ওলাই আকৌ কল পৰিব তাত কোনো পোখা চোখা নোলাই মই তাকে আপোনালোকক আজি এই ভিডিঅ'টো দেখুৱাম আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব আৰু যিসকলে মোৰ চেনেলটিলৈ নতুনকৈ আহিছে তেখেতলোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু এইজোপা এজোপা ডাঙৰ এই ডং কচু হয় এইজোপা এজোপা আছে এইজোপা আপোনালোকক দেখুৱাইছোঁ আৰু ছাইডত কি কি আছে মই ইয়াও অলপ আপোনালোকক দেখুৱাই যাম এইটো হৈছে ৰেড লেডি এজোপা ইমানটো পৰা এই ইয়াত এই অমিতা লাগিছিল এইজোপা ৰেড লেডি অমিতা গছ হয় চাওক মই অমিতাখিনি আপোনালোকক দেখুৱাই দিছোঁ আৰু এইটো আমাৰ নামঘৰ হয় নামঘৰটো মই অলপ দেখুৱাই দিছোঁ ছাইডত এনেধৰণে আপোনালোকে এনেধৰণে গামলা লৈ গামলাত আপোনালোকে এই জলকীয়া ৰুব পাৰিব এনে বেলেগ অন্য ধৰণৰ কিবা বেলেগ বস্তু ৰুব পাৰিব মই ইয়াত জলকীয়া বৰ্তমান ৰুই থৈছোঁ আপোনালোকক মই দেখুৱাইছোঁ এইজোপা হৈছে কলগছজোপা আপোনালোকক মই এইজোপাই আজি কথাটো কৈ আছোঁ এতিয়া বৰ্তমান আপোনালোকে শেষলৈকে চাই যাব ভিডিঅ'টো আশা কৰিছোঁ আপোনালোকে ভাল পাব আৰু নাই দেখা যদি আজিয়ে প্ৰথম চাওক এই কলৰ গুটিৰ পৰা যে কেনেধৰণে এই কলগছ ওলাই কল পৰিছে এতিয়া বৰ্তমান মই তাকে আপোনালোকক এই ভিডিঅ'টো দেখুৱাই আছোঁ আশা কৰোঁ আপোনালোকে ভালেই পাব লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে তেখেতলোকে মোৰ চেনেললৈ ছাবস্ক্ৰাইব কৰিব গুটি ওলাই এইজোপা এজোপা কলগছ হ'ল ডাঙৰ কলগছ ডাঙৰ সিমান ডাঙৰ নহয় এইজোপা মানে সৰুতে ভাগি গৈছিল কলজোপা তাকে সিমান ডাঙৰ নহ'ল এয়া মই আপোনালোকক দেখুৱাইছোঁ এইজোপা এথোকা কল থোকা পৰিছে এয়া কল পৰিছে মই অলপ জুম কৰি দেখুৱাই দিছোঁ আপোনালোকক চক জুম কৰি দেখুৱাইছোঁ এয়া যিটো কল কল হ'ব এই কলত আকৌ ভিতৰত গুটি ওলাব অসংখ্য গুটি ওলায় এই গুটিৰ পৰাই মানে এই আকৌ পুলি ওলায় এই পুলি পচাবলগীয়া পচাইছিলোঁ এইটো মই দেউতাই এই গুটি আনিছিলে মই দহটামান পচাইছিলোঁ কিন্তু এটাই পুলি ওলালে আৰু ইয়াত ইয়াৰ গুৰিত কোনো পুলি নোলায় চক আলুৰ পৰা পুলি নোলায় এনেই সাধাৰণতে কলগছৰ গুৰিতহে মানে পুলি ওলায় আলুৰ পৰা পুলি ওলায় ইয়াত কিন্তু আলুৰ পৰা পুলি নাই লোৱা এয়া চক ইয়াক গুটিৰ পৰাহে পুলি ওলায় এই মানে আপোনালোকে চাওক ইয়াক গুটিৰ পৰা এইটোকা কলত মানে এই কল পৰিছে ইয়াৰ আৰু ইয়াক কল পৰাৰ মানে আপোনালোকক মই দেখুৱাইছোঁ ইয়াৰ মৌ আহি পৰিছেহি এই আকৌ মানে ইয়াৰ পচাব লাগিব তেতিয়া এজোপা এটাত মানে এটা পুলিত এটা গুটিত এটা গছ ওলাব তেতিয়া আকৌ কল পৰিব ধুনীয়াকৈ গছ পৰিবহি চাওক এয়া অমিতা গছজোপা দেখুৱাই দিছোঁ এইজোপা হাইব্ৰিডৰ অমিতা হৈছিলে চাপৰ পৰা লাগিছিলে ছাইডতে এয়া মৰা শাক আছে মৰা শাকো দেখুৱাই দিছোঁ আপোনালোকক অলপ এয়া ডাঙৰ কচু গছ আছে এই কচু গছজোপা দেখিছে এয়া কচু গছক দেখুৱাই দিছোঁ আপোনালোকে চক এয়া মোৰ এইখন বাৰীখন এয়া জলকীয়া কচু ইয়াত পচাইছোঁ আপোনালোকে এনেধৰণে টাপতো এনেকৈ প্লাষ্টিকৰ এইটো বিলাহী কাৰ্টন হয় কাৰ্টনত আপুনি এইলোকে জলকীয়া ৰুব পাৰিব এনেধৰণৰ সুন্দৰ সুন্দৰকৈ জলকীয়া ৰুব পাৰিব হাই ইয়াত অন্য বস্তুও ৰুব পাৰিব অকল জলকীয়া বুলিয়ে নহয় বেলেগ বেলেগ ৰুব পাৰিব এনেকৈ কাৰ্টন আনি পিনে মাছৰ এই বিলাহী কাৰ্টন হয় এইবিলাক এনেধৰণে ৰুব এয়া মই অমিতাজোপা ইয়াত গামলা এটাত মানে পেলাই দিয়া গামলা এটাত মই সেইজোপা অমিতা ৰুইছিলোঁ হাইব্ৰিডৰ ইমান ধপাই মানে লাগি গৈছিলে ইয়াৰ এই ইমানটো পৰাই অমিতাটো লাগি গৈছিলে এতিয়া লাগি লাগি ওপৰ হৈ গৈছেগৈ এয়া চক হাইব্ৰিডৰ এইটো ৰেড লেডি হৈছিলে এইজোপা গছ এই গছজোপা ৰেড লেডি কলজোপা মই আকৌ পুনৰ দেখুৱাই দিছোঁ এয়া চক যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে এই আশা কৰিছোঁ লাইক কৰিব কমেণ্ট কৰিব আৰু যিসকলে মোৰ চেনেলটিলৈ নতুনকৈ আহিছে তেখেতলোকেও মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব বুলি মই আশা কৰিছোঁ।